স্বকীয়তা হেরুৱাইছে ভ্ৰাম্যমান থিয়েটাৰে। ভ্ৰাম্যমানৰ মঞ্চত পৰিৱেশন হৈছে সস্তীয়া বিজতৰীয়া নাট। ভ্ৰাম্যমান মঞ্চত নাটকটো সম্পূৰ্ণ মহিমূৰ কৰি দিয়া হৈছে আৰু কৰি পেলাই কি কৰা হৈছে, ভেলকিবাজী চাৰ্কাছ, মানে এনেকুৱা এটা ষ্টেজ পাইছে যে মানুহে নাটক চাই মঞ্চত পিছমাৰি গেলাৰী পিনে চাব লগা হৈছে, তাৰমানে গেলাৰীতে বোলে নায়ক বহি থাকে। ভ্ৰাম্যমানৰ মঞ্চত নাট পৰিৱেশনক লৈ ব্যাপক অসন্তুষ্টি, প্ৰতিক্ৰিয়া বিশিষ্ট সাহিত্যিক তথা নাট্যকাৰ বিনোদ ভাগৱতী। যিহেতুকে চৰকাৰৰ নিমাত, ৰাইজৰ নিমাত, তাৰ ব্যৱস্থা কি, মানুহৰ যেতিয়া শেষ মানে ব্যৱস্থা হ'ল আইন, গতিকে আমি দৰ্শক ফৰামৰ পৰা এতিয়া আমি আইনৰ প্ৰক্ৰিয়াৰ মাজেৰে আমি এই ভ্ৰাম্যমান থিয়েটাৰৰ যিটো এই ভেলকিবাজী চাৰ্কাছ ছিষ্টেম এইটো বন্ধ কৰাৰ কাৰণে আমি এটা পদক্ষেপ লৈছোঁ। সমাজৰ এচাম উশৃংখল লোকক লক্ষ্য কৰি ভ্ৰাম্যমানৰ মঞ্চত মঞ্চস্থ হৈছে বিজতৰীয়া নাট। ভ্ৰাম্যমান মঞ্চত পৰিৱেশন কৰা এনে নাটকে বহু সময়ত ব্যৱসায়িকভাৱে সফল হৈছে যদিও, কিন্তু সুস্থ সবল সমাজৰ বাবে হৈ পৰিছে বিপদজনক। সেয়েহে এনে উশৃংখল নাট পৰিৱেশন বন্ধ কৰাৰ লক্ষ্য দৰ্শক ফৰামৰ বিষয়ববীয়া বিনোদ ভাগৱতী। অসমৰ ভ্ৰাম্যমান থিয়েটাৰ জগতখন দুই বা এজন মানুহে গোটেই কণ্ট্ৰল কৰি আছে, যাৰ এগেইনষ্টে মাত মতাৰ অধিকাৰ বৰ্তমান কাৰোৱেই নাই। ব্যৱসায়িকভাৱে সফল অথচ সমাজৰ প্ৰতি দায়বদ্ধ নোহোৱা এনে নাটৰ প্ৰদৰ্শন ৰোধ কৰিবলৈ চলচ্চিত্ৰৰ অনুৰূপ ধৰণে ভ্ৰাম্যমানত চেঞ্চৰ বৰ্ডৰ পোষকতা বিনোদ ভাগৱতী। মঞ্চত নাট পৰিৱেশন কৰিবলৈ বাধ্যতামূলক হ'ব চেঞ্চৰ বৰ্ডৰ অনুমতি। চেঞ্চৰ বৰ্ড গঠনক লৈ ইতিমধ্যে দৰ্শক ফৰামে গ্ৰহণ কৰিছে এক বিশেষ উদ্যোগ। আমি একমাহ সময় দিম যে অসম চৰকাৰে অতি সোনকালে এখন ৰেগুলেটৰী বৰ্ড গঠন কৰিব লাগে। আইনসংগত এই প্ৰক্ৰিয়াৰ বাবে প্ৰথমে অধিবক্তাৰ জৰিয়তে ৰাজ্য চৰকাৰলৈ জাননী প্ৰেৰণ কৰা হ'ব। জাননীৰ উত্তৰ পাবলৈ এমাহৰ সময় বিচাৰিব দৰ্শক ফৰামে। এমাহৰ ভিতৰত চৰকাৰৰ উত্তৰ নাপালে আদালতত দাখিল কৰিব পি আই। তাৰপিছত যদি তেখেতসকলে যদি চৰকাৰে যদি নামানে, এই প্ৰক্ৰিয়া যদি চলিয়ে থাকে, তেতিয়াহ'লে আমি দৰ্শক ফৰামে ঠিক কৰিছোঁ আমি এখন পি আই লৈ দিম হাইকোৰ্টত। মুঠৰ ওপৰত ভ্ৰাম্যমানৰ স্বকীয়তা যাতে ঘূৰাই আনিব পাৰি সেয়াই লক্ষ্য দৰ্শক ফৰামৰ। পিছে উদ্দেশ্য মহৎ হ'লেও এই লক্ষ্যত দৰ্শক ফৰাম কিমান দূৰ সফল হ'ব সেয়া সময়ে ক'ব। কেমেৰাত প্ৰভাত সিঙৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।